হাই হ্যালো নমস্কার, ওয়েলকাম টু মাই বেক ইউটিউব চ্যানেল। আজি ব্লগটো আৰম্ভ কৰিছোঁ, আপোনালোকৰ খবৰ ভাল নে? হেল্ল' গাইছ, আপোনালোকৰ কি খবৰ? আজি আমি ওলাইছোঁ চিলাপথাৰৰ পৰা বগীবিললৈকে। আপোনালোকে চাই থাকিব ব্লগটো, কিমানখিনি চাব পাৰে দেখাব পাৰে। ৰাতি হ'ল ওলাওঁতে আপোনালোকে ব্লগটো চাই থাকিব, চাই কিনে কেনেকুৱা লাগিছে কমেণ্ট কৰিব, নকৰিব কমেণ্ট কৰিব। আজি ৰাতি হ'ল মানে ওলাবলৈ। হেল্ল' গাইজ, ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, নিশ্চয় জনাই দিব। ইয়াত আমি বগীবিল পাই গৈছোঁ, আপোনালোকে চাব পাৰে। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰিব নাপাহৰিব, কমেণ্ট কৰি জনাই দিব। আৰু আমাৰ চেনেলটোত যদি নতুন হয় ছাবস্ক্রাইব কৰি দিব, এটা লাইক কৰি দিব। হেল্ল' গাইজ, আজিৰ ব্লগটো ইয়াতে এণ্ড কৰিছোঁ। আপোনালোকে নিশ্চয় চাই কিনে ভাল লাগিছে।